Hello, students. With every passing day, we are getting closer and closer to our actual interview. It will all commence from the 13th of November. And so here we are with another video to help your preparation. ইয়াতে চাওক গুৰুত্বপূৰ্ণ কথা হ'ল যে ইণ্টাৰভিউ যিটো ষ্টেজ অন্য ষ্টেজবিলাকতকৈ অকণমান পৃথক অকণমান বেলেগ ইয়াতে অকল আপোনাৰ নলেজ টেষ্টিং নহয় প্ৰিলিমছ বা মেইনছত আপোনাৰ নলেজৰ ভিত্তিত ৱেডাৰ অবজেক্টিভ অৰ ছাবজেক্টিভ নলেজ আমি কোৱালিফাই কৰোঁ কিন্তু ইণ্টাৰভিউত অকল নলেজ থাকিলেই নহ'ব নলেজটো আছেই সেইটো কাৰণে আপোনালোকে ইণ্টাৰভিউত বহিবলৈ পাইছে কিন্তু তাতে আমি নলেজটো আমাৰ কেনেকৈ প্ৰেজেণ্ট কৰোঁ আমাৰ পাৰ্চনেলিটিটো কেনেকৈ ৰিফ্লেক্ট কৰোঁ তাৰে ওপৰত গোটেই গেমখন খেলা যায় গতিকে 5টা এনেকুৱা কমন মিষ্টেক্স যোনটো কি মই যোৱা 5-6 বছৰৰ পৰা যিমান এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত কথা পাতি বা মোৰ বহুতো বন্ধুও ক্ৰেক কৰিছে এই এক্সামটো তো তেওঁলোকৰ লগত কথা পাতি বা মই নিজৰ অভিজ্ঞতাৰ পৰাও আপোনালোকক ক'ব পাৰোঁ কিছু ভুল যিবিলাক আপোনালোকে যদি প্ৰিভেণ্ট কৰে আপোনালোকৰ ইণ্টাৰভিউটো খুবেই ভাল হ'ব তো বলকচোন কোনটো 5টা ভুল আপোনালোকে প্ৰিভেণ্ট কৰিব লাগে তাৰে বিষয়ে অলপ কথা পাতোঁ প্ৰথম কথাটো হৈছে যে লেক অফ নলেজ এবাউট আছাম এণ্ড কাৰেণ্ট এফেয়াৰ্ছ চাওক ultimately we have to agree that this is Assam Public Service Commission. The name Assam itself is there in the name of the commission. So we have to be very, very well versed with our Assam and with our Assamese. So আমি অসমৰ বিষয় সকলোখিনি তথ্য জানিব লাগিব whether it is the district level knowledge from you where you belong বা from where you are coming. For example, এজন মোৰ বন্ধুক সুধিছিলে যে আপুনি শিৱসাগৰত থাকে তো শিৱসাগৰৰ পৰা কামৰূপ মেট্ৰলৈ আহিছে ইণ্টাৰভিউ দিবলৈ তো কিমানখন জিলা পাৰ কৰি আহিছে আৰু প্ৰতিখন জিলাৰে অলপ অলপ যদি আপোনালোকে দৃশ্য দেখিছে ট্ৰেইনেদি আহিছে বা কিবাহেদি আহিছে তো অকণমান নলেজ আপোনালোকৰ লাগিব অভাৰঅল আছামত যি চলি আছে কাৰেণ্ট ইভেণ্টছৰ বিষয়ে সত্যজিৎ ছাৰে সদায় নিউজ পেপাৰ এনালিচিছত পঢ়ায় আপোনালোকে ভালকৈ সেই বিষয়সমূহ জানিব লাগে তাৰে উপৰিও অসমৰ ইতিহাস if we are talking about Assam, we have to know the history of Assam. তাৰে ক্ষেত্ৰত চিন্ময় ছাৰৰ এটা খুবেই ভাল প্লেলিষ্ট আছে this playlist is there of 29 videos you can go and still check this out and it will help you immensely that is something that I can guarantee you so অসমৰ ইতিহাসৰ ওপৰত আপোনালোকৰ ভাল এটা দখল থাকিব লাগিব আপুনি যদি দানৱা ডাইনেষ্টি কি আছিলে বা আপোনাৰ কছাৰী কিংডম কি আছিলে বা আমাৰ যদি কওঁ কোচ কিংডম কি আছিলে আহোমৰ বিষয়ে সকলোৱে পঢ়ে বাট এইবিলাক বাকী কমতাপুৰ কি আছিলে ইউ শুড ন' অল দিছ কাইণ্ড অফ থিংছ ৰাইট চ' সেই ডাইনেষ্টিজবিলাক সেই ইতিহাসবোৰ যিকোনো ধৰণৰ কথা আহি যাব পাৰে ৰাইট তাৰে লগতে আমাৰ গভৰ্ণমেণ্ট স্কিমছখিনিও খুবেই জৰুৰী হয় তাৰে ওপৰত মোৰে 2টা ভিডিঅ' আছে গভৰ্ণমেণ্ট স্কিমছ অফ আছামৰ ওপৰত অষ্টদাস উন্নয়নী মুকুটৰ মলা ঠিক আছে তো এই 18টা যি স্কিম আছিলে আমাৰ অসম বাজেটতো এই স্কিমকেইটা দিয়া গৈছিলে এইবাৰৰ পৰীক্ষাৰ কাৰণে খুবেই দৰকাৰী তো এই 18টা স্কিম মই ইয়াতে প্ৰেক্টিছো কৰাইছোঁ কিছুমান কুৱেশ্যনছো প্ৰেক্টিছ কৰাইছোঁ স্কিমকেইটাও ডিছকাছ কৰিছোঁ তো চেষ্টা কৰিব এই স্কিমৰ ভিডিঅ'টো আপোনালোকে চাই যায় আৰু তাৰে লগতে বাজেট ৰিলেটেড কিছুমান MCQ যেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে MCQ মই এইটো কাৰণে কৈছোঁ যে তাতে মই অকল MCQটো কৰোৱা নাই তাতে মই গোটেই তথ্যখিনি গোটেই স্কিমখিনি ভালকৈ ডিছকাছো কৰিছোঁ তো এই 2টা ভিডিঅ' দি আপুনি স্কিম ৰিলেটেড কুৱেশ্যনছখিনি জানিব পাৰে অসমত কি প্ৰচলিত হৈ আছে জানিব লাগিব গভৰ্ণমেণ্ট গ্ৰাউণ্ড লেভেলত কেনেকুৱা কাম চলিছে এতিয়া ধৰি লওক এটা ইছ্যু আহিব পাৰে ৰুৰেল ইলেক্ট্ৰিফিকেশ্যন তো আপোনালোকে জানিব লাগিব একচুৱেলি কিমান ইলেক্ট্ৰিফাই হৈছে ৰাইট 100% ইলেক্ট্ৰিফিকেশ্যনৰ ক্ৰাইটেৰিয়াটো কি গোটেইকেইখন গাঁৱৰে গোটেইকেইখন ঘৰে জানো ইলেক্ট্ৰিচিটি পালে 100% ইলেক্ট্ৰিফিকেশ্যন কয় নকয় 100% ইলেক্ট্ৰিফিকেশ্যন যে আমি ডিক্লেয়াৰ কৰি দিছোঁ সেইটো কি ভিত্তিত কৰা যায় বাট একচুৱেলি গ্ৰাউণ্ড ৰিয়েলিটিটো কি এনেকুৱা ধৰণৰ তথ্য আপোনালোকক সোধা যাব ৰাইট আৰু তাৰে লগতে পাৰ্চনেলিটিজ অফ আছাম অসম মনীষী বুলি এটা ছিৰিজ আছে ইয়াতেও আপোনাৰ 12টা ভিডিঅ' আছে প্লেলিষ্টত ফ্ৰীলি পৰি আছে এনেকুৱা ধৰণৰ পাৰ্চনেলিটি বেছড কুৱেশ্যন বহুত আহে ইনফেক্ট মই যেতিয়া ইণ্টাৰভিউ দিবলৈ গৈছিলোঁ মই নিজৰো জিলাখনৰ যিবিলাক ইম্পৰ্টেণ্ট পাৰ্চনেলিটিজ আছিল তেওঁলোকৰ কথা পঢ়ি গৈছিলোঁ বা নিজৰ চাৰনেমৰ যিবিলাক ইম্পৰ্টেণ্ট পাৰ্চনেলিটিজ আছিলে like more surname I should know about the personalities who have left a mark in the society in public service or in overall contribution to humanity right তো তেনেকুৱা ধৰণৰ বস্তুবিলাক আপোনালোকে অকণমান চাই যাব so know your Assam and know your current affairs well current affairs কাৰণে সত্যজিৎ ছাৰৰ এইটো আপোনালোকে ডেইলি বেচিছত কৰি থাকিব পাৰে নেক্সট পাৰ্টিকুলাৰ মিষ্টেক ইজ নট প্ৰিপেয়াৰিং অৰ ডেফ এতিয়া ডেফখনৰো কথা আমি বহুতো ভিডিঅ'ত ডিটেইলত পাতিছোঁ
ডিটেইল এপ্লিকেশ্যন ফৰ্মখন কেনেকৈ আমি এনালাইজ কৰিব লাগে, whether it's from the personal details section, whether it's from the educational details section, whether it's from the home address, hometown based questions, ঠিক আছে, educational qualification based questions or service preference based questions. Service preference based question খিনি মই বাৰু ডিছকাছ কৰা নাই, যদি আপোনালোকক তাৰে ওপৰত ভিডিঅ' লাগে মোক জনাব, মই ছাৰ্ভিচ প্ৰিফাৰেঞ্চৰ ওপৰত কি ধৰণে আপোনালোকক প্ৰশ্ন আহে সেইবোৰ প্ৰশ্ন মই শ্বেয়াৰ কৰিব পাৰিম, because I also encountered those questions and I could answer them very well. কোনোবাই যদি APS ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছে, কোনোবাই যদি ACS ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছে, কেনেকৈ আপুনি উত্তৰটো দিব লাগিব আৰু কি ধৰণৰ প্ৰশ্ন আহিব পাৰে, ৰাইট? চ' দিছ ইজ ছামথিং দেট ইউ শুড ডু। এই দুটা আপোনালোকে জানে। 3 নম্বৰত হৈছে আণ্ডাৰ এষ্টিমেটিং ইয়ৰ এটায়াৰ এণ্ড ড্ৰেছ কোড। তো ড্ৰেছ কোডৰ ওপৰতো খুবেই জৰুৰী এটা ভিডিঅ' মই বনাই থৈ দিছোঁ ইতিমধ্যে। আপুনি যদি ৱেল ড্ৰেছ নহয় তেনেহ'লে মানে এজন মানুহক যদি আমি মুখখন ঢাকি দিওঁ, ইট ইজ আৱাৰ ড্ৰেছ দেট উইল ডিটাৰমাইন that what is our personality. ফৰ্মেল পিন্ধিলে আপোনালোকে জানিবই যে অলপ অফিচাৰ লাইক আপোনালোকক চোৱা যাব। যদি বহুতে ফাংকি বা কেজুৱেল ড্ৰেছ পিন্ধি যায়, বহুত লুজ কাপোৰ পিন্ধে, ইট উইল শ্ব' এ ডিফাৰেণ্ট পাৰ্চনেলিটি। যদি বহুত টাইট কাপোৰ পিন্ধে, ইট উইল শ্ব' এ ডিফাৰেণ্ট পাৰ্চনেলিটি। এই চিনোজ টাইপ পেণ্টবিলাক পিন্ধি নাযাব, ইট শুড বি লুজ, হেঙিং ৱেল, ফিটেড ক্লথছ এণ্ড পেণ্টছ দেট ইউ ৱেৰ। shoes should be brushed. তার উপর hairstyle, beard, mustache, ঠিক আছে, sari, your kind of mekhela chador, color coding, all those things have been discussed. এই ভিডিওটো ভালকে চাই ল'ব, ৰাইট? এই তিনিটা আপোনালোকে অলপ চলপ জানে। আজিৰ মুখ্য উদ্দেশ্যটো হৈছে ইজ টকিং এবাউট কমিউনিকেশ্যন স্কিলছ। বহুতে কমিউনিকেশ্যন স্কিলছক অলপমান নেগলেক্ট কৰে বুলি মই দেখা পাইছোঁ। মই আপোনালোকক ক'ব বিচাৰিম যে পোচাকটো হ'ল বা আপোনালোকৰ নলেজটো হ'ল, সেইবিলাক বস্তুটো এটা লেভেললৈকে চবে মেইনটেইন কৰিব পাৰিবই, কিন্তু হাউ ইউ ডেলিভাৰ হোৱাট ইউ ন' উইল ডিটাৰমাইন ৱেডাৰ ইউ উইল বিকাম এন অফিচাৰ অৰ নট। চাওক, অসম বাজেট, অসমৰ ইম্পৰ্টেণ্ট গভৰ্ণমেণ্ট স্কিমবিলাক হ'ল, নিযুত মইনা আঁচনি হ'ল, অৰুণোদয় আঁচনি হ'ল, কোনে নাজানে? ইণ্টাৰভিউ দিব যোৱা প্ৰতিজনে জানিব। তাতে আপোনালোকে ডিফাৰেঞ্চটো ক্ৰিয়েট কৰিব নোৱাৰে। It is not the knowledge in which you will create a difference, massive difference I would say. Olop 19, 20, 19, 20 hoga. Kintu how you deliver that thing, how you perceive that scheme, how you know the realities of those schemes, and how that has changed Assam or will change Assam will determine whether you will be a successful civil servant or not. So tare karne moi kom communication skills to bahut zaruri. Tare tinta bibhagot moi kobo parim. First to communication ot moi kom je listening. ট্ৰাই টু, যেনেকৈ মেইনছত কোৱা যায় যে প্ৰশ্নটো দুবাৰ পঢ়িব, তিনিবাৰ পঢ়িব, যে সুধিছে কি তাতে এনচাৰটো তেতিয়াহে দিব পাৰিব। তো ফাৰ্ষ্ট থিং ইজ লিছনিং স্কিলছ। তো লিছনিং ইজ এ ভেৰি ইম্পৰ্টেণ্ট স্কিল। তো প্ৰশ্নটো কি সুধিছে সেইটো আগতে শুনি ল'ব, তাৰে পিছতহে আপুনি উত্তৰটো দিবলৈ চেষ্টা কৰিব। তাৰে পিছত হৈছে ভাৰ্বেল কমিউনিকেশ্যন। ভাৰ্বেল কমিউনিকেশ্যনত তিনিটা বস্তু থাকে, টোন, টেম্পো এণ্ড ভকেবুলাৰী। ভাৰ্বেল মানে মই যি ধৰণে কথা কৈ আছোঁ, তো মোৰ ভকেবুলাৰী, দ্য কাইণ্ড অফ ৱৰ্ডছ দেট আই চুজ। ইয়াতে যদি মই চাওক, কিছুমান বহুত কেজুৱেল ৱৰ্ডছ থাকে, ঠিক আছে, তো দ'জ কাইণ্ড অফ ৱৰ্ডছ শুড বি স্কিপড, ইট শুড নট বি used at all. For example, stuff. These kind of stuffs are there. The stuff is a very casual word. So in a proper interview setup, if you are talking in English, you should not use words like stuff. You should not say okay. You should always say okay sir or okay ma'am. বুজি পাইছে? vocabulary মানে মই আপোনাক ইংলিছ ডিকশ্যনাৰী পঢ়িবলৈ দিয়া নাই। আই এম নট টকিং এবাউট দ্যাট vocabulary. I am talking about the kind of the choice of words that you choose in the actual interview. So okay sir, it's not okay, right? Yeah nohoy, yes kobo lagibo. All those belonging from English medium, you cannot use words like yeah, I know. So that is not the kind of way that you will speak to someone so senior sitting in front of you. You'll have to say yes or no. You cannot say nope. You have to say no. So those kind of vocabularies often gets, imbibed in our own self while we talk casually to our friends. But remember, those are not your friends. So you have to be very, very peculiar in choosing those kind of words. তাৰপিছত হৈছে টেম্পো। টেম্পোটো হৈছে যে মই কিমান স্পীডত কথাটো কৈ আছোঁ। চ' টেম্পোটো যদি মোৰ খুবেই বেছি ফাষ্ট, কিছুমান মানুহে কয়
তো কথাটো তেনেকুৱাকে ক'লে নহ'বগৈ। So, and literally আপুনি বেয়া নাপাব, the interviewers are a bit aged people, they are very senior people. So তেওঁলোকেও যেতিয়া কথাবিলাক কয় অকণমান শ্ল'লি ষ্টেডিলি ভেৰি কাম ভেৰি মানে বহুত ধুনীয়াকৈ কয় কথাবিলাক, আপুনি শুনিবচোন মক ইণ্টাৰভিউত। চ' আপুনি যদি বহুত বেছি স্পীডত কথাখিনি কয় তেওঁলোকে সেইটো ভাল নাপাব। ইউ শ্বুড হাভ আ ভেৰি ডিচেণ্ট মডেষ্ট অনেষ্ট স্পীড ইন ইয়ৰ এণ্টায়াৰ টেম্পো অফ দ্য ভইচ। ত' চেষ্টা কৰিব এটা ডিচেণ্ট স্পীডত কথা ক'বলৈ, খুব শ্ল' নহয় যে ব'ৰ কৰি পেলাইছে মানুহজনক, আৰু এটা খুব ফাষ্ট ৰেটত জেনেৰেলি নক'ব। মই ৰিচেণ্টলি এজনী কেণ্ডিডেটৰ লগত কথা পাতিছিলোঁ, তেখেতৰ স্পীডটো খুব ফাষ্ট আছিল। মই কৈছোঁ যে তুমি প্ৰথম কথাটো এইটোত কাম কৰা, নলেজ বেলেগ কথা হৈ গ'ল। নলেজ থাকিও লাভ নাই যদি তেখেতে বুজিয়ে নাপায় কথাখিনি। এণ্ড থাৰ্ড ইজ দ্য টোন। টোন মানে হৈছে যে কিছুমানে বেছিয়ে ছফ্ট হৈ কিনে কথা কয়। যদি মই কথাবোৰ এনেকৈ কওঁ তেতিয়া ইট উইল শ্ব' আণ্ডাৰ কনফিডেঞ্চ। আৰু সেইবুলি ইমানো ডাঙৰকৈ একদম এনেকৈ চকু তকু ডাঙৰ কৰি একদম এনেকুৱাকৈ ক'বও নালাগে যে ইট লুকছ লাইক এগ্ৰেশ্যন। ইউ শ্বুড হাভ আ ভেৰি মডেষ্ট ভেৰি চুইট টোন অফ ভইচ, য'ৰ পৰা তোমাৰ এটা ধুনীয়া এটা মাইল্ড স্মাইল এটাও থাকে আৰু ধুনীয়াকৈ তোমাৰ কথাখিনি শুনি কিনে সকলোৱে ভালো পায়, ৰাইট? তো তাৰে কাৰণে আপুনি কিছুমান ৰোল মডেলছো ছেট কৰিব পাৰে ছ'চাইটিত থকা ইতিমধ্যে। তেওঁলোকৰ যদি কথাবিলাক শুনে তেতিয়া আপোনালোকে নিশ্চিতৰূপে ধুনীয়াকৈ কথাখিনি ক'বলৈ সক্ষম হ'ব, whether it's in English or in Assamese, right? That is part of your verbal communication. Then there is the non-verbal communication. Non-verbal communication like affirmation skills. Affirmation mane interviewers, in my case also, when I was asked something, I told my answer. After that, I also get to learn something from them because they will add on a few more points to that. So you should always affirm, okay, sir, yes, sir. Very exciting to know this, sir. I will definitely go back and learn more about this, sir. This is something known as affirmation. Okay. Verbally, no holo, you just nodding your head, gentle smile, wear a gentle smile on your face. Okay. Don't look down. Okay. While you're answering, your eyes should match with the eyes of the interviewer. That shows confidence. नीचे देख के आपको बातें नहीं करनी, ऊपर देख के भी नहीं, it looks confused, right? नीचे देख के it looks very passive, right? You should not look at sides also. While you're thinking, if at all you need to look somewhere else, it should be at the sides, but not at all at down or up, right? So এনেকুৱা ধৰণৰ কিছুমান কথা আছে। তাৰ লগতে আই কণ্টেক্টটো মই বুজালোৱে। লাষ্ট বাট নট দ্য লিষ্ট, নন ভাৰ্বেল কমিউনিকেশ্যন চবতছে ইম্পৰ্টেণ্ট হৈছে বডলি মুভমেণ্টছ। See, I'm moving my hands all left and right because I'm delivering a lecture. But tate apuni lecture deliver koribo joa nai. There you are the candidate. So you'll have to fix your arms and put it over your lap. Nijor lapor oporot dhuniyake apuni sidha ke anguli kita khuli kine. You should not do this way, not very mechanical, just casual way. You should put it very softly over the knees or lap. ঠিক আছে, তেনেকুৱাকে আপুনি হাতখন ৰাখিবলৈ পাৰে। No, this kind of posture or this kind of crossed hand, no those kind of things. Acha, well, I went for my interview, my chair was very awkward. Okay, why awkward? Because it had an armrest. So you will not use the armrest there, okay? You are not supposed to use armrest and sit like a Maharaja there. You should always put the hand, even if there is an armrest in your chair, you will put it over your lap. The person who went before me, he got grilled for his sitting posture. He did not know how to sit, and because if you sit with your hands on the lap, then automatically your hand movement gets controlled, and এই নন ভাৰ্বেল যিবিলাক জেষ্টাৰ আছে তাৰে পৰাই নাৰ্ভাছনেছটো প্ৰেডিক্ট কৰিব পাৰি। ফৰ এক্সাম্পল, আই ৱাজ আ member of the panel board when I was in my previous organization. So I used to see a lot of candidates shivering. তেখেতসকলৰ হাতখন এনেকৈ কঁপি থাকিব, আঙুলি মুভমেণ্ট হ'ব। When they are nervous, when they don't know, they start pinching themselves. So these kind of things needs to be avoided. Okay, and drooping shoulders are also a very bad non-verbal communication skill. It should be upright. Your chest should be out, tummy should be tucked in, right? So it should look very confident. So তেনেকুৱা ধৰণৰ আপোনাৰ এটা overall যদি posture and communication থাকে non-verbally, then also it looks very hard, very fine. And always try to wear that gentle smile in your face. Okay, don't smile when you are getting scolded there. Just you should know when to smile. And
greet themselves very well. Starting mein hi, the first impression is the last impression. With a very gentle, bright smile in your face. Of course, you will be very nervous in that point of time, but you should not look that way in your face. Your face should look very bright and shiny and wholesome, I would say. Right? This is something that I would like to say here. ইয়াৰে ওপৰতো আৰু বহুত কথা আছে, কেতিয়াবা যদি কিবা ডাউট থাকে সুধিবলৈ পাৰিব, আমি আছো. Last but not least is ignoring the stress management. देखिए stress तो आएगा, আৰু ষ্ট্ৰেছটো কেনেকৈ মেনেজ কৰিব লাগে তাৰে বিষয়ে বহুতে নাপাতেই কথা. মই ক'ব বিচাৰিম যে এইটো বহুত জৰুৰী, কাৰণ কি আপুনি যিমান জানে সিমানখিনি আপুনি কৈ আহিবই নোৱাৰিব যদি ষ্ট্ৰেছত আহি যায়. ত' ষ্ট্ৰেছ শুড বি কণ্ট্ৰল. কেনেকৈ কণ্ট্ৰল কৰিব? ফাৰ্ষ্ট ইজ প্ৰিপাৰেশ্যন. আপুনি জানিবই যে তাতে গ'লে মই সেই চকীখনত যেতিয়া বহাব ৰুমটোৰ বাহিৰত ষ্ট্ৰেছ আহিবই. সকলোৰে আহিছিলে. কোনোবাই যদি কৈছে মোৰ একো ষ্ট্ৰেছেই নাছিলে, চ' ক্ৰেক কৰাৰ পিছততো বহুতে বহুত কথা ক'ব পাৰে. কিন্তু সেই সময়ত সেই চকীখনত বহি ৰুমটোৰ বাহিৰত যেতিয়া আপোনাৰ নম্বৰটো আহিব, আপোনাক মাতালৈ আপুনি ৰখি আছে, আপোনাৰ ষ্ট্ৰেছ আহিব এণ্ড ষ্ট্ৰেছ উইল শ্ব'. ফৰ এক্সাম্পল, মোৰ ষ্ট্ৰেছ আহিছিলে এণ্ড আই হেড টু গো টু দ্য টয়লেট 2 times. Okay, so those kind of things should not happen. So eventually I worked on that and then মোৰ সেই বস্তুটো কণ্ট্ৰল হৈ গৈছিলে in subsequent interviews. So চেষ্টা কৰিব লাগিব যে প্ৰিপাৰেশ্যন আপুনি কৰিব লাগিব ফৰ আ ষ্ট্ৰেছফুল এনভাইৰনমেণ্ট. তো এইটো প্ৰিপাৰেশ্যন কেনেকৈ কৰিব পাৰে? মক ইণ্টাৰভিউজ. The more and more mocks you will give, you will get accustomed to the entire thing. So practice তাৰে লগত হয় mock interviews বা mirror practice. All of you, I would suggest you to sit in front of a mirror or take a selfie camera and then see yourself reciting those answers in front of the camera. Record yourself, see your tone, check your tone, ask someone nearby, do anything that you wish to, disturb someone in your family, but get rid of that stress of speaking, right? That is a positive thinking. All of positive hobo, I would say. Ultimately, overall, যদি মই প্ৰতিখন বোৰ্ডৰে কথা কওঁ, all the members are very cordial. In my case, মই যদি কওঁ, I was blessed with a very, very cordial board, where even if one wanted to grill me, the other was pulling his leg out. He was supporting me. Just imagine the situation that I was in. When one member was partially, not also grilling, I would say, very softly, soft grilling, I would say. Okay, he was just trying to counter question, but that counter question was answered by some other panel member defending me. Just imagine. So that is the kind of reputation you'll have to build within the first 5 minutes, right, of interacting. তাৰে পিছত বডি লেংগুৱেজৰ কথা মই পাতিলোৱে. টাইম মেনেজমেণ্ট ইজ ভেৰি ইম্পৰ্টেণ্ট. হোৱাট ইজ টাইম মেনেজমেণ্ট? টাইম মেনেজমেণ্ট মানে ইউ কেনট ষ্ট্ৰেচ ইয়ৰ আনচাৰ্ছ. বহুতে এটা প্ৰশ্নত মানে 5 মিনিট 10 মিনিট কৈ যাই থাকে. You should know a civil servant is a very busy person. So media যেতিয়া বাইট দিব লাগিব, একদম চমুকৈ 2টা 3টা 4টা 5টা শব্দত আপুনি গোটেই বস্তুটো উত্তৰ দি শেষ কৰি দিব পাৰিব লাগিব. তেনেকুৱা ধৰণে আপুনি যদি উত্তৰ দিয়ে, তেতিয়া আপোনাৰ এইটো মানে ভাল এটা short, crisp and to the point answers are always welcome. You cannot waste their time. They will not give you above 20-30 minutes. So you should value their time. Only then they will value your marks. Be honest, last but not the least. Tension তেতিয়া হয় যেতিয়া আপুনি কিবা মিছা কথা ক'বলৈ গৈ আছে. মইতো honestly ইমান ভাবিব লগাই হোৱা নাছিলে, because everything that I was there, that I lived this life for, everything that I preached, everything that I practiced is something that I wanted to show them or tell them. নিজক খুলি ৰাখিবৰ কাৰণে আপুনি যদি বেয়া মানুহ নহয়, আপুনি যদি বেয়া কাম কৰা নাই, আপুনি যদি বেয়া কাম কৰিব নিবিচাৰে, তেতিয়া তাতে আৰু ভয় কিহৰ? You will not have any kind of stress or any kind of tension in such case, in such scenarios. So চেষ্টা কৰিব যে আপুনি honestyৰ লগত honest থাকে আপুনি, আৰু এটা honest personality, transparent personality যদি show কৰে তেখেতসকলক, they will always welcome you to the services. They are looking for you, and remember, they are there to select you, not to reject you, unless and until you yourself reject yourself. So with these 5 points, I would like to wind up the video here. ইয়াৰে উপৰিও যদি আপোনালোকে সেইখিনি বস্তু প্ৰেক্টিছ কৰিব বিচাৰে, মক ইণ্টাৰভিউজ দিব বিচাৰে, you can see what kind of reputed panels we have already invited to our esteemed institution. Rajendra Prasad sir, Simanta Thakuria sir, Biren Fukan sir. So these are all retired IAS officers. We have also some panels where IPS officers, retired
bureaucrats are sitting, and just a very welcome gesture. If you want to um, sit for a mock in front of this esteemed panel, you can fill in the Google Doc, the Google link that we'll share in the pinned comment of this video, and আপোনালোকে mock interview দিবলৈ পাৰিব আমাৰ লগত। ঠিক আছে, তো ইমানেই আছিল আজিৰ ভিডিঅ'টোত। থেংক ইউ। আৰু যদি ইয়াৰ ওপৰত কিবা থাকে আপোনালোকে জনাব। ধন্যবাদ।